এভৰি ওৱান কি খবৰ আলহুল মোৰ খবৰ বহুত ভাল আজি বহুত দিন পিছত আহি গ'লোঁ আৰু এটা নতুন ভিডিঅ' লৈ মানে ৰেচিপি লৈ চবলক আজি মই কেনেকৈ পানীপুৰি বনালোঁ দেখাই দিওঁ ইমানেই টেষ্টি হৈছিল কি ক'ম আৰু বোলক তেনেহ'লে এয়া প্ৰথমতে লৈছোঁ আলু আৰু আলুখিনি মই মাজেদি কাটি লৈছোঁ এইবাৰ প্ৰেছাৰ কুকাৰত দি দিম আলুখিনি লগতে তিয়াই ৰখা বুট দি দিছোঁ আৰু দি দিছোঁ নিমখ আৰু পানী এইবাৰ এইখিনি মই চাৰিপৰা পাঁচটা হুইচেল মাৰি আলুখিনি সিজাই ল'ম আৰু ইয়াৰ লৈছোঁ তেতেলী টেঙা আৰু এইখিনি পানীৰে ভালদৰে মিক্স কৰি ল'ম বাৰু ফুচকা খাই কোনে ভাল পায় কিন্তু ঘৰত ফুচকা বুলিয়ে কওঁ পানী কৰি বেছি নকওঁ এয়া তেতেলী টেঙাখিনি পানীৰ লগত মিক্স কৰি তাতে দি দিছোঁ পানীৰ লগতে বগা নিমখ আৰু অকণমান দি দিছোঁ ক'লা নিমখ আৰু এয়া জল জিৰা এইটোৱেই মেইন কিন্তু দেই যিকোনো দোকানত পাই যাব আৰু এইটো দিলে টেষ্টটো বিৰাটেই ভাল লাগে বাৰু চাট মছলাটোও ব্যৱহাৰ কৰিব পাৰিব কিন্তু এইটো ব্যৱহাৰ কৰি এবাৰ চাবচোন বিৰাট ভাল লাগে এইটো টেষ্ট আৰু বেছি আহে আৰু এয়া অকণমান দি দিছোঁ চাট মচলা আৰু এইবাৰ দি দিলোঁ ধনিয়া পাত আৰু এবাৰ গোটেইখিনি পানী ভালদৰে মিক্স কৰি ল'ম আৰু ইয়াৰ পুচকাৰ টেঙা পানী ৰেডি আনপিনে মোৰ আলুখিনিও বইল হৈ গৈছে এইবাৰ আলুখিনিৰ বাকলি গুচাই ল'ম মুকলি গুচোৱাৰ পিছত এয়া আলু মেচাই দি আলুখিনি মেচ কৰি লৈছোঁ লগতে দি দিছোঁ নিমখ আৰু জলকীয়া গুড়ি আৰু অকণমান দি দিছোঁ ধনিয়া পাত দি লগতে অকণমান চাট মছলাও দি দিছোঁ এইখিনি এবাৰ আলুখিনি ধুনীয়াকৈ পিটিকি ল'ম আৰু ইয়াত আলু পিটিকাৰে দি আৰু ইয়াত যিটো পাপৰ খুচকা সেইটো ভজা হৈ গ'ল বাৰু এইখিনি মোৰ দেখুওৱা নহ'ল বিৰাটেই টেষ্টি হৈছিল আৰু গৰমৰ দিন এনেকৈ খাই বিৰাট ভাল লাগে খাই চাবচোন আৰু এতিয়া গৰমৰ দিন গুচি গ'ল এবাৰ লাষ্ট খাই চাব নহ'লে আৰু ঠাণ্ডাৰ দিনে আহি গ'ল বাই বাই কেনে পালে ৰেচিপিটো জনাবচোন